নমস্কাৰ, মোৰ অংকিতাৰ কা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত চাৰিযোৰ হাতীৰ বোৱা মেখেলা চাদৰ লৈ আহিছোঁ আৰু আপোনালোকৰ নিশ্চয় পচন্দ হ'ব, কিয়নো ইয়াৰ ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনি আপোনালোকে পাব আৰু অতি কম মূল্যত পাব এই মেখেলা চাদৰ কেইযোৰ। আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰোঁ। এই চাইজৰ চাওক, খুব ধুনীয়া হয়, খুব ধুনীয়া এটা ডিজাইন কৰি এই মেখেলা চাদৰযোৰ বনাই দিয়া হৈছে আৰু খুব ধুনীয়া হয়, কিয়নো ইয়াৰ ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনি আপোনালোকে পাব। বহুতে কৈছে যে ব্লাউজ পিচ আৰু চাইড প্ৰতি থকা মেখেলা চাদৰ লৈ আহিব লাগে। কিছুমান হেভি ডিজাইনৰ ব্লাউজ পিচ আৰু চাইড প্ৰতি আনিলে প্ৰাইচবিলাক বেছি হয়, সেয়েহে মানে সদায় লৈ আহিব নোৱাৰোঁ। কিন্তু আজি মই তেনেকুৱা চাৰিযোৰ হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ আৰু মই লৈ অহা আজি গোটেইকেইযোৰ কাপোৰৰে ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনি আপোনালোকে পাব। আৰু এই মেখেলা চাদৰযোৰৰ মূল্য হ'ব মাত্ৰ 1200 টকা, কিয়নো চাইড ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনি আপোনালোকে পাব। খুব ধুনীয়া এটা মানে ডিজাইনত বনাই দিয়া হৈছে, যিহেতু ক'লা ৰঙত বুই দিলে খুব ধুনীয়া এটা চাইনিং আহে। ক'লাত এইযোৰত বুই দিয়া হৈছে হালধীয়া ৰংটো, খুব ধুনীয়া দুটা চাইনিং আহিছে। আৰু কেৱল বগা ৰংটোৰে বুটাবোৰ দিয়া হৈছে, খুব মৰম লগা হয় কাপোৰযোৰ। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ আৰু গোটেইকেইযোৰ কাপোৰে খুব আহল বহল হয়। আপোনালোক যদি কোনোবা শকত নতুবা ওখও আছে তেনেহ'লে কাপোৰকেইযোৰ পিন্ধিবলৈ প্ৰব্লেম নাপাব। কাপোৰকেইযোৰ বেছি মানে হেভি নহয়, তথাপিও খুব মৰম লগা হয়। আপোনালোকে যেতিয়া চাইড পতি আৰু ব্লাউজ পিচটো চিলাব তেতিয়া ওচৰে পাঁজৰে লৈ যাব পাৰিব। আৰু খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিব বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সোনকালে পায়, কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লোৱা হওঁ আপোনালোকৰ মাজলৈ। সেই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ পাবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এয়া চাব, এইখন হৈছে মেখেলা। মেখেলাখনো এনেকুৱা এটা ডিজাইনত বনাই দিয়া হৈছে, এনেকুৱা গুণা ব্যৱহাৰ কৰা হৈছে, গোলপীয়া ৰঙৰ গুণা ব্যৱহাৰ কৰি বুটাকেইটা দিয়া হৈছে বুটাকেইটাৰ ছাইডত। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ। মোৰ ঘৰ ৰঙীয়া বুঠিমাৰী, কামৰূপ ডিষ্ট্ৰিক্ট। আপোনালোক যদি ওচৰৰ হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব, অৰ্থাৎ কেছ অন ডেলিভাৰী ল'ব পাৰিব। আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই, মই কুৰিয়াৰ ব্লুডাৰ্টত কাপোৰবোৰ পঠাওঁ, মাত্ৰ 2 দিনত আপোনালোকৰ লোকেশ্যনলৈ গৈ পাব আৰু কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ গৈ পাব। তাত যিহেতু ট্ৰেকিং নাম্বাৰ দিয়া থাকিব, আপোনালোকে ইচ্ছা কৰিলে ট্ৰেক কৰিও চাব পাৰিব। আৰু এইকেইটা হৈছে চাইড প্ৰতি, চাইড প্ৰতিকেইটাও এনেকুৱা ধৰণৰ। আৰু এইটো হৈছে ব্লাউজ পিচ। ব্লাউজ পিচটো ইমান আহল বহল হয় আৰু আপোনালোকে ইচ্ছা কৰিলে ডিজাইন কৰি চিলাই ল'ব পাৰিব। ব্লাউজ পিচৰ কাৰণে এটা চাইড পতি দিয়া হৈছে এক্সট্ৰাকৈ। আৰু বহুতে প্ৰশ্ন কৰে কেছ অন ডেলিভাৰী হ'বনে, কেছ অন ডেলিভাৰী হ'বনে, কিন্তু মই যিকেইটা লোকেশ্যন দিছোঁ এইকেইটাতে আপোনালোকে কেছ অন ডেলিভাৰী পাব। ৰঙীয়া পুঠিমাৰী বা হেতা চাৰিআলি এইকেইটা ঠাইৰ পৰা আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব। যদি আপোনালোক বহুত বেছি দূৰৰ হয় লখিমপুৰ, বঙাইগাঁও, শিৱসাগৰ এনেকুৱা ঠাইলৈ কেছ অন ডেলিভাৰী দিয়াৰ এতিয়ালৈ ব্যৱস্থা কৰা নাই, যদি মানে তেনেকুৱা হ'লে যদি আপোনালোকে ইচ্ছা কৰে অনলাইন পে'মেণ্ট দি কুৰিয়াৰত পঠাব পাৰিম। কুৰিয়াৰ ব্লুডাৰ্টত মই কাপোৰবোৰ পঠাওঁ আৰু কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ আপোনালোকৰ লোকেশ্যনলৈ গৈ পাব। তাত যিহেতু ট্ৰেকিং নাম্বাৰ দিয়া থাকিব, আপোনালোকে ইচ্ছা কৰিলে ট্ৰেক কৰি চাব পাৰিব। এয়া চাব, নেক্সট কাপোৰযোৰ দেখাইছোঁ নীলা ৰঙৰ এযোৰ খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ। আৰু এইকেইটাতো এনেকুৱা ধৰণৰ ডিজাইন কৰি বনাই দিয়া হৈছে, কাষত গুণা ব্যৱহাৰ কৰা হৈছে, খুব মৰম লগা হয় কাপোৰযোৰ। আৰু কেৱল ৰঙা ৰংটোৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে, খুব মৰম লগা এযোৰ হাতেৰে বোৱা মেখেলা চাদৰ। আৰু এইযোৰ হৈছে নীলা ৰঙৰ, দিগে মানে দুটা নীলা ৰঙৰ, আৰু ডিজাইনটো এনেকুৱা ধৰণৰ দিয়া হৈছে। আৰু এই কাপোৰযোৰৰ আপোনালোকে ব্লাউজ পিচ আৰু চাইড প্ৰতি গোটেইখিনি পাব,
ধুনীয়া যিহেতু কাপোৰযোৰ। আৰু এইখন হৈছে ইয়াৰ মেখেলা, মেখেলাখনো আহল বহল হয়, ডাঙৰ দীঘল হয়। এয়া চাব মই দেখাই আছোঁ আপোনালোকক, এইখন হৈছে মেখেলা। ওপৰলৈকে বুটাবোৰ দিয়া হৈছে আৰু বুটাৰ ছাইডত গুণা দিয়া হৈছে। এয়া চাব মোৰ বুকলৈকে গৈছে মেখেলাখন, আৰু মই 5'2" আছোঁ, সেই হিচাপত আপোনালোকে অনুমান কৰি ল'ব। আৰু মই জনাওঁ যে যি আগতে পে'মেণ্ট দিয়ে মই তেওঁকে কাপোৰবোৰ দিওঁ, সেয়েহে আপোনালোকৰ মন পচন্দৰ হ'লে আপোনালোকে পলম নকৰি সোনকালে বুকিংটো কৰি থ'ব। আৰু এই কাপোৰকেইযোৰৰ মূল্য হৈছে মাত্ৰ 1200 টকা, কিয়নো ইয়াৰ ব্লাউজ পিচ ছাইড পতি গোটেইখিনি আছে। আৰু এইকেইটা হৈছে ইয়াৰ ছাইড পতি, ছাইড পতিকেইটাও খুব মৰম লগা হয়, খুব আহল বহল হয়। যিটো মানে কি কিছুমান ছাইড পতি যিটো পুতল বুলি কোৱা হয় কমকৈ থাকে, সেয়েহে ছাইড পতিকেইটা সৰু সৰু দেখি বা লগাই ল'ব দিগদাৰ হয়। আৰু এইটো হৈছে ইয়াৰ ব্লাউজ পিচ, ব্লাউজ পিচটো খুব আহল বহলে হয়, ডাঙৰ দীঘলে হয়। আপোনালোকে এইটো ইচ্ছা কৰিলে ডিজাইন কৰি চিলাই ল'ব পাৰিব। এইযোৰ মই দেখালোঁ, নেক্সট মই এযোৰ দেখাই আছোঁ সেউজীয়া ৰঙৰ, কলাত সেউজীয়া বৈ দিয়া হৈছে, আচলটো দিয়া হৈছে কলা। খুব মৰম লগা এযোৰ কাপোৰ, আৰু যিহেতু কলা ৰঙটোত গোটেইকেইটা ৰঙেই ভাল লাগে, আৰু যিহেতু সেউজীয়া বৈ দিয়া হৈছে বা আচলত কলা বৈ দিয়া হৈছে, খুব মৰম লগা দেখা হৈছে কাপোৰযোৰ। কেৱল কমলা ৰঙটোৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে আৰু ইয়াৰ কাষত গুণা ব্যৱহাৰ কৰা হৈছে। এয়া চাবা মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ, এইযোৰ কাপোৰ খুব মৰম লগা হয়, আহল বহল হয়, ডাঙৰ দীঘল হয়। আৰু এই কাপোৰ মাত্ৰ 2 পিচ 2 পিচ আছে, মাত্ৰ দুজনে ল'ব পাৰিব গোটেইকেইযোৰৰে। সেয়েহে যদি পচন্দ হয় পলম নকৰি যিটো নাম্বাৰ স্ক্ৰীণত দিয়া আছে এই নাম্বাৰটোতে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু মোৰ কাপোৰবোৰ কোনো ধৰণৰ মেচিন ব্যৱহাৰ নহয়, কেৱল হাতে বোৱা হয় তাঁতশালৰ। মোৰ চেনেলটোত যিবিলাক কাপোৰ মই দেখাইছোঁ আগৰে পৰা, গোটেইবিলাক হাতে বোৱা হয়, কোনো ধৰণৰ মেচিন ব্যৱহাৰ নহয়, ফুলতো নহয় বা কাপোৰযোৰ যিকোনো মেচিনৰ নহয়। কিছুমান আজিকালি চলিছে জাকাৰ্ট বা কিবা কিবি, কিন্তু তেনেকুৱা মেচিন ব্যৱহাৰ নহয়, কেৱল হাতে বোৱা হয় মোৰ কাপোৰবোৰ। আৰু মই মেখেলা চাদৰবোৰ আপোনালোকক বেছি সময় ধৰি দেখাওঁ যাতে আপোনালোকৰ কোনো কনফিউজ ৰৈ নাযায়। যদি কিবা জানিবলগীয়া থাকে মেখেলা চাদৰ ৰিলেটেড, তেনেহ'লে এইটো নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ, আৰু এয়া চাব মই মেখেলাখন আপোনালোকক দেখালোঁ। নেক্সট মই ইয়াৰ ছাইড পতি আৰু ব্লাউজ পিচটো দেখাই আছোঁ। এইকেইটা হৈছে ইয়াৰ ব্লাউজ পিচ। যিহেতু মেখেলা চাদৰযোৰ আচলত কলা আছে বা বাকীখিনি সেউজীয়া আছে, সেয়েহে ছাইড পতিকেইটা কলা ৰংটোৰে বনাই দিয়া হৈছে। যেতিয়া ছাইড পতিকেইটা চিলাই আপোনালোকে মেখেলা চাদৰযোৰ পিন্ধিব, খুব মৰম লগা হ'ব কাপোৰযোৰ। আৰু এইটো চাব, এইটো হৈছে ইয়াৰ ব্লাউজ পিচ। ব্লাউজ পিচটো খুব আহল বহলে হয়, আৰু এই ব্লাউজ পিচত এনেকুৱা আকৌ এটা ছাইড পতি দিয়া হৈছে। নেক্সট মই দেখাই আছোঁ ঘৰ ঘৰ ডিজাইনৰ এযোৰ মেখেলা চাদৰ, বহুতে আনিবৰ বাবে ৰিকুৱেষ্ট কৰিছিল। কেৱল বগা আৰু নীলা ৰংটোৰে ঘৰ ঘৰ ডিজাইনত বনাই দিয়া হৈছে, খুব মৰম লগা হয়। যিটো ঘৰ ঘৰ ডিজাইনত বনাই দিয়া হৈছে, ইয়াত গুলপীয়া ৰঙৰ গুণাটো ব্যৱহাৰ কৰা হৈছে, সেয়েহে কাপোৰযোৰ বহুত উজ্জ্বল হৈছে, কিন্তু ভিডিঅ'ত ভালদৰে গম পোৱা হোৱা নাই। অৰিজিনেল কাপোৰযোৰ খুব মৰম লগা হৈছে, আৰু বহুতে এনেকুৱা ধৰণৰ বিচাৰে বা কিছুমান এনেকুৱা পিন্ধি ভাল পায় কিছুমানে, বা সিহঁতৰ
থাকে বা এনেকুৱা পিন্ধিব লাগে বা কিছুমান ভাল পায় বা মোকো আগতে বনাব দিছিল বা তেনেকুৱাকৈ এনেকুৱা কাপোৰ দেখাত চিম্পল যেন লাগিলে মেহনতটো বহুত বেছি হয়। যিবিলাক শিপিনীয়ে মোৰ ভিডিঅ'টো চাইছে নিশ্চয় গম পায়, কাৰণ তিনিটা মাকো ব্যৱহাৰ কৰিব লাগে। যেতিয়া আমি কাপোৰযোৰ বুই থাকোঁ তিনিটা মাকো ব্যৱহাৰ কৰিব লাগে, কিয়নো গুণা আছে নীলা ৰংটো বা বগা ৰংটো ববৰ কাৰণে, এনেকুৱা ধৰণৰ তিনিটা মাকো লাগে। সেই মাকোটো সলাই মানে থাকিবলগীয়া হয়, সেইকাৰণে অলপ মানে প্ৰব্লেম হয়। সকলোৱে বুই ভাল নাপায় বা অলপ টাইমটো বেছি যায়, বুটা নাথাকিলেও টাইমটো অলপ বেছি যায় এনেকুৱা কাপোৰ বহুতে। সেয়েহে মানে কি ডেইলি বা তেনেকুৱাকৈ মাজে মাজে অনাও সম্ভৱ নহয়, কেতিয়াবা মই লৈ আহোঁ এনেকুৱা কাপোৰ আপোনালোকৰ মাজলৈ, আৰু বেছি নানো, বেছি ষ্টকত নাথাকে বাবে বেছি লৈ অনা নাযায়। সেয়েহে যদি এনেকুৱা কাপোৰ বিচাৰে আপোনালোকে, আৰু যিহেতু আজি এই কাপোৰযোৰত আপোনালোকে ব্লাউজ পিচ চাইড পাতি গোটেইখিনি পাব, তেনেহ'লে আপোনালোকৰ পচন্দ হ'লে অৰ্ডাৰ কৰিব পাৰিব। মই আকৌ আপোনালোকক জনাই দিছোঁ, যদি আপোনালোক দূৰ হয় মই আপোনালোকক দিব যাব নোৱাৰিম, কিন্তু আজিকালি ফেচবুকৰ বা তেনেকুৱাকৈ বহুত মিছামিচি মানে কাপোৰবিলাক দেখাত পে'মেণ্টটো লয়, পিছত কাপোৰ নিদিয়ে, মই বহুতৰ মুখৰ পৰা শুনিছোঁ বা গম পাইছোঁ। সেয়েহে যদি আপোনালোকে যদি দূৰৰ হ'লে মোৰ ঘৰত আহিব বিচাৰে, মোৰ ঘৰত আহিলেও মোৰ কোনো প্ৰব্লেম নাই, কিন্তু মই দিব যাব নোৱাৰিম বা ইমান দূৰলৈ। কিন্তু কুৰিয়াৰ ব্লুডাৰ্জত মই কাপোৰবোৰ পঠাওঁ, আজিলৈকে প্ৰব্লেম পাই পোৱা নাই মই, যিহেতু ৰিচিপ্টখন মই দিয়ে দিওঁ, তাত যিহেতু ট্ৰেকিং নাম্বাৰ থাকে, আপোনালোকে ইচ্ছা কৰিলে ট্ৰেক কৰি চাব পাৰিব, সেয়েহে কোনো ধৰণৰ প্ৰব্লেম নহয় তাত। আৰু এইকেইটা হৈছে ইয়াৰ চাইড পতি, ব্লাউজ পিচ চাইড পতি গোটেইখিনি দেখালোঁ। আজি মই আপোনালোকৰ ওচৰত এইকেইযোৰে লৈ আহিছিলোঁ, দেখালোঁ, ভালদৰে পচন্দ হ'লে অৰ্ডাৰ কৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ।